অসম আৰক্ষীয়ে কাৰো লগত সংঘাতত লিপ্ত হ'ব খোজা নাই। সংবিধানৰ আওতাত থাকি আমি কাম কৰি আছো। অসমৰ জনসাধাৰণৰ বাবে কোনো বেয়া পৰিৱেশ আহিব নিদিওঁ। আলফা স্বাধীনৰ কোটাঘাত সদস্য ভৰ্তি অভিযানৰ মাজতে এই তাৎপৰ্যপূৰ্ণ মন্তব্য আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ। আলফা স্বাধীনৰ সৈতে কোনো ধৰণৰ সংঘাতত লিপ্ত হ'ব খোজা নাই। আমি যি কৰিছোঁ চৰকাৰৰ নিৰ্দেশতহে কৰিছোঁ। আমিতো ক'তো অসম আৰক্ষী হিচাপে আমি ক'তো সংঘাতত লিপ্ত হ'ব খোজা নাই, কিন্তু আমাৰ এটা আইনগত আৰু কনষ্টিটিউশ্যনেল ষ্টেচুটৰী আমাৰ ৰেছপঞ্চিবিলিটি আছে। আমি সেইটো নিৰ্বাহন কৰি আছোঁ। সেইটো আমি কৰিম অনলি ইন দ্য ইণ্টাৰেষ্ট অফ দ্য পিপল অফ আসাম এণ্ড নেশ্যনেল ছিকিউৰিটি এণ্ড ইণ্টিগ্ৰিটি অফ দ্য কাণ্ট্ৰি। লগতে ডিজিপিগৰাকীয়ে আলফা স্বাধীনক পৰোক্ষভাৱে আক্ৰমণ কৰি কয় যে আমি অসমত প্ৰায় আঢ়ৈ বছৰত বহু বাংলাদেশী মূলৰ লোকে দখল কৰা অসমৰ এক লাখ বিঘা মাটি বেদখলমুক্ত কৰিছোঁ, কিন্তু অসমৰ মাটিৰ নামত মাত মাতি থকা সেইসকল লোকে দীৰ্ঘদিন ধৰি বাংলাদেশত বাহৰ পাতি আছে। বাংলাদেশতে যিখিনি মানুহ এতিয়া থ্ৰেটেন কৰি আছে, তেওঁলোকে এটা সময়ত কেম্প লগাইছিলে, অসমত অঘটন ঘটাইছিলে, আৰু কিছুমানৰ এতিয়াও বাংলাদেশত পৰিয়াল আছে। মইতো আজিলৈকে বাংলাদেশ যাই পোৱা নাই। সেই উত্তৰটো তেওঁলোকে দিব লাগিব যে আমি যি বাংলাদেশী মানুহ খেদি খেদি এক লাখ বিঘামান মাটি এনক্ৰোচমেণ্ট আঁতৰাইছোঁ, সেইটো ভাল নে তেওঁলোকে বাংলাদেশত কেম্প কৰা ভাল? সেইটো অসমৰ মানুহ তেওঁলোকে উত্তৰ দিব লাগিব। লগতে সঞ্চালক প্ৰধানগৰাকীয়ে আৰু কয় যে ম্যানমাৰ হৈ অসমত প্ৰৱেশ কৰা বহুত ড্ৰাগছ আমি জব্দ কৰিছোঁ, কিন্তু স্বাধীন অসমৰ বাবে সংগ্ৰাম কৰা লোকসকলৰ ম্যানমাৰতে শিবিৰ কিয় বুলিও প্ৰশ্ন। আমি জনা মতে যিবোৰ মানুহে আমাক থ্ৰেটেন কৰে, অসমৰ শান্তি বিঘ্নিত কৰিব খোজে, তেওঁলোকৰ কেম্প আকৌ সেইটো ম্যানমাৰত। চ' অসমৰ ৰাইজে উত্তৰ দিব লাগিব যে কোনটো ভাল, আমি ড্ৰাগছ ধৰা ভাল নে তেওঁলোকে ম্যানমাৰত কেম্প কৰা ভাল? মোৰ কমিটমেণ্ট ইজ কমপ্লিটলি টু ডেভেলপমেণ্ট অফ আসাম এণ্ড আই উইল ফ'ল' দ্য ডাইৰেকশ্যনছ অফ দ্য গভৰ্ণমেণ্ট। গতিকে এই ক্ষেত্ৰত ৰাইজে বিচাৰ কৰক আমি কি কৰিম, কিন্তু অসমৰ ৰাইজৰ স্বাৰ্থত আৰু উন্নয়নৰ স্বাৰ্থত আইনসংগতভাৱে আৰক্ষীয়ে সদায় কাম কৰি যাব। তদুপৰি ৰাষ্ট্ৰৰ বিৰুদ্ধে অহা প্ৰতিটো ভাবুকি আমি মষিমূৰ কৰিমেই বুলিও স্পষ্ট কৰি দিয়ে ডিজিপিগৰাকীয়ে। বীৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। অসম আৰক্ষীয়ে কাৰো লগত সংঘাতত লিপ্ত হ'ব খোজা নাই। সংবিধানৰ আওতাত থাকি আমি কাম কৰি আছোঁ। অসমৰ জনসাধাৰণৰ বাবে কোনো বেয়া পৰিৱেশ আহিব নিদিওঁ। আলফা স্বাধীনৰ কোটাঘাত সদস্য ভৰ্তি অভিযানৰ মাজতে এই তাৎপৰ্যপূৰ্ণ মন্তব্য আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ। আলফা স্বাধীনৰ সৈতে কোনো ধৰণৰ সংঘাতত লিপ্ত হ'ব খোজা নাই। আমি যি কৰিছোঁ চৰকাৰৰ নিৰ্দেশতহে কৰিছোঁ। আমিতো ক'তো অসম আৰক্ষী হিচাপে আমি ক'তো সংঘাতত লিপ্ত হ'ব খোজা নাই, কিন্তু আমাৰ এটা আইনগত আৰু কনষ্টিটিউশ্যনেল ষ্টেচুটৰী আমাৰ ৰেছপঞ্চিবিলিটি আছে। আমি সেইটো নিৰ্বাহন কৰি আছোঁ। সেইটো আমি কৰিম অনলি ইন দ্য ইণ্টাৰেষ্ট অফ দ্য পিপল অফ আসাম এণ্ড নেশ্যনেল ছিকিউৰিটি এণ্ড ইণ্টিগ্ৰিটি অফ দ্য কাণ্ট্ৰি। লগতে ডিজিপিগৰাকীয়ে আলফা স্বাধীনক পৰোক্ষভাৱে আক্ৰমণ কৰি কয় যে আমি অসমত প্ৰায় আঢ়ৈ বছৰত বহু বাংলাদেশী মূলৰ লোকে দখল কৰা অসমৰ এক লাখ বিঘা মাটি বেদখলমুক্ত কৰিছোঁ, কিন্তু অসমৰ মাটিৰ নামত মাত মাতি থকা সেইসকল লোকে দীৰ্ঘদিন ধৰি বাংলাদেশত বাহৰ পাতি আছে। বাংলাদেশতে যিখিনি মানুহে এতিয়া থ্ৰেটেন কৰি আছে, তেওঁলোকে এটা সময়ত কেম্প লগাইছিলে, অসমত অঘটন ঘটাইছিলে, আৰু কিছুমানৰ এতিয়াও বাংলাদেশত পৰিয়াল আছে। মইতো আজিলৈকে বাংলাদেশ যাই পোৱা নাই। সেই উত্তৰটো তেওঁলোকে দিব লাগিব যে আমি যি বাংলাদেশী মানুহ খেদি খেদি এক লাখ বিঘামান মাটি এনক্ৰোচমেণ্ট আঁতৰাইছোঁ, সেইটো ভাল নে তেওঁলোকে বাংলাদেশত কেম্প কৰা ভাল? সেইটো অসমৰ মানুহ তেওঁলোকে উত্তৰ দিব লাগিব। লগতে সঞ্চালক প্ৰধানগৰাকীয়ে আৰু কয় যে ম্যানমাৰ হৈ অসমত প্ৰৱেশ কৰা বহুত ড্ৰাগছ আমি জব্দ কৰিছোঁ, কিন্তু স্বাধীন অসমৰ বাবে সংগ্ৰাম কৰা লোকসকলৰ ম্যানমাৰতে শিবিৰ কিয় বুলিও প্ৰশ্ন। আমি জনা মতে যিবোৰ মানুহে আমাক থ্ৰেটেন কৰে, অসমৰ শান্তি বিঘ্নিত কৰিব খোজে, তেওঁলোকৰ কেম্প আকৌ সেইটো ম্যানমাৰত। চ' অসমৰ ৰাইজে উত্তৰ দিব লাগিব যে কোনটো ভাল, আমি ড্ৰাগছ ধৰা ভাল নে তেওঁলোকে ম্যানমাৰত কেম্প কৰা ভাল? মোৰ কমিটমেণ্ট ইজ কমপ্লিটলি টু ডেভেলপমেণ্ট অফ আসাম এণ্ড আই উইল ফ'ল' দ্য ডাইৰেকশ্যনছ অফ দ্য গভৰ্ণমেণ্ট। গতিকে এই ক্ষেত্ৰত ৰাইজে বিচাৰ কৰক আমি কি কৰিম, কিন্তু অসমৰ ৰাইজৰ স্বাৰ্থত আৰু উন্নয়নৰ স্বাৰ্থত আইনসংগতভাৱে আৰক্ষীয়ে সদায় কাম কৰি যাব। তদুপৰি ৰাষ্ট্ৰৰ বিৰুদ্ধে অহা প্ৰতিটো ভাবুকি আমি মষিমূৰ কৰিমেই বুলিও স্পষ্ট কৰি দিয়ে ডিজিপিগৰাকীয়ে। বীৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।